নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে আকৌবাৰ স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেললৈ। বন্ধুসকল, ভিডিওটো আৰম্ভ নকৰাৰ আগতে কৈ দিওঁ যে ভিডিওটো সম্পূৰ্ণৰূপে এণ্টাৰটেইনমেণ্ট পাৰপাজৰ কাৰণে বনাইছে, অকণমান ধেমালি কৰি বনাইছে, অকণমান চমুৰি কৰি বনাইছে, সেইকাৰণে কোনো যাতে ছিৰিয়াছলি নোলোৱা। বলা বন্ধুসকল, বেছি দেৰি নকৰোঁ আৰু আজি আমাৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। কথাটো এইটো যে, আরে ভাই, ছোৱালীজনীৰ কথা কি কম, ছিৰিয়াছলি ভাই কি কম, তাইক তাইতো নিজকে নিজৰ স্বামীৰ অৰ্ধাংগিনী বুলি মানিয়ে লৈছে। আৰু হয়তো সিহঁতে সিহঁতৰ হ'বলগীয়া বাচ্চাকেইটাৰ নামো ভাবিব আৰম্ভ কৰি দিছে। তাই গমেই পোৱা নাই যে তাইৰ লাইফ শেষ, যে তাই এটা লেউৰা স্বামী পালে গোটেই জীৱনটোৰ কাৰণে। ছিৰিয়াছলি, আরে ভাই, ডাইরেক্টলি কব গলে এটা বুড়া পালে। সচাই ভাই, সিরিয়াসলি কইস, মাথাত একদম নাখাতেই বে, কি বা হয়ে সরু সরু ছোৱালী বিলাকর কি হয় বে ইহতর, কই বাত লই। আর ভাই শুন, তুকনো কি কম, কি কম তুক, বলে এটাই প্রশ্ন উত্থাপন করি মূর ফালো করা। আরে ভাই, তুই বাচ্চা কেউ চাইছ বে, ইয়ে বড়ি আচ্ছি বাত কই। আরে ভাই, ও সরি, খুড়া খুড়া, আরে খুড়া, তাইর বয়স কি হয়েছে, এবার না চাই কেউ। হব হব, এই টপিকটির উপর আমি বেশি ইন্টারফেস নকরু, অকলে এটা বস্তুয়ে, এটা বস্তুয়ে এই গোটেই টপিকটুত ইন্টারফেস করে আছে, সেটু হল কচু। দিস ইজ অল এবাউট কচু। কচুয়ে মানুহক জিতি করায়, সেই কারণে কচু খালে অকনমান ভালকে খাব লাগে, নহয় বা বহুত খজুয়াইবে, মূরও খজুয়াই আছে। কবি বন্ধন জোড়ালিয়া, কবি দামন চুরালিয়া, ও সাথি রে সব কিছু ভোলা দিয়া, এ বাতাতা কেসে ভোলা দিয়া। বাইদো, গানটোর বিষয়ে একো নক, কারণ বহুত বেয়া শুনিছে বে, এস বরবাদ, জীবন ধ্বংস, পুনা হাতজোর করে রিকুয়েস্ট করিছো আর নাগাব, মরি থাকিম। আর গোটেই ভিডিওট, গোটেই স্টার্টিংর পর এন্ডিংর লেকে মূর অকল এটা বস্তুয়ে চকুত পড়িল, আর সেটু হল দাঁত। কি লেতেরা বে মা কসম, কিবা লাগিছে এই দাঁতকেইটাই জীবনত ভাত চুবাই পোৱা নাই, অকল বিমল, কেপি, শিখর, রজনী এইবিলাকতে জিয়াই আছে। বাইদেউর দাঁতকেইটা চোৱাৰ পাছত মই আধা ঘণ্টাৰ কাৰণে কমাত গুছি গৈছিলোঁ, তাৰপিছত কমাৰ পৰা যেতিয়া উঠিলোঁ ন, তাৰ পাছত এটা বস্তু মোৰ চকুত পৰিলে, তাৰ পাছত মই এওঁক দেখিলোঁ, দ্য মোষ্ট ভোলা ভালা ইনচান। পোষ্ট নোচোৱা কিয়, কি দিছে একেবাৰে, একেবাৰে নটি বয়টোহে জানিবা, এওঁ মোৰ চকুত পৰাৰ পাছত মই ভাবিলোঁ যে এই গোটেই ভিডিঅ'টোত কি কৰি আছিল বে, ডিছএপইণ্টমেণ্টেৰে ভৰা বহুত দুখ কষ্ট আবেগ দুখ থকা এটা মিচিকে হাঁহি মাৰিব, কিয় আছে বে ইয়াত, কিয় আছে। অকল ৰিচেণ্টলি মই ফেচবুকত এটা প্ৰাণী দেখিলোঁ, যোনটো দেখাৰ পাছত মই এটা কনফিউজনত পৰি গ'লোঁ, আৰু কনফিউজনটো হ'ল এইটো যে, আৰে ভাই, এই প্ৰাণীটো কি বে, আৰে ভাই, তই মানুহক দেখা না বে, তেতিয়াহে মানুহে ক'ব পাৰিব এইটো কোন হয়। চলা মোক কেল দেখাই আছো, দেখাই আছো, এ মানে চাই লোৱা আৰু চোৱা। প্ৰশংসা কৈছো, যদি বাই চান্স গাড়ীৰ আগত পৰা না, চেপ্তা কৰি থৈ গুচি যাব, গমেই নাপাবি, কোনো সহ্য কৰি নাথাকে এনেকৈ নাচি থাকিলি। আৰু হাফ পেণ্টটো অকণমান লগাতকৈ বেছিয়ে দীঘল হ'ল নেকি, অলপ চুটি পিন্ধিব লাগিছিল আকৌ, হেই ছোৱালী, অ' চৰি, ল'ৰা মানুহে ইমান দীঘল হাফ পেণ্ট পিন্ধে নেকি, হেই অকৰা ছোৱালী, অ' চৰি, অকৰা ল'ৰা, এনেকুৱা নকৰি ইমান এক্সপাৰৰ পৰা। বন্ধুসকল, ভিডিওটো আজি এইখিনিতে সামৰণি মাৰিছোঁ, আৰু যদি বন্ধুসকল তোমালোকে ভিডিঅ'টো চাই ভাল পালা, তেনেহ'লে ভিডিঅ'টো লাইক কৰি যাব একেবাৰে নাপাহৰিবা, আৰু যদি চেনেলটো আজি প্ৰথমবাৰৰ কাৰণে চাই আছা, তেনেহ'লে চেনেলটোতো ছাবস্ক্ৰাইব কৰিবা, আৰু কাষত যে আছে সেই বেল আইকনটো, সেইটো ক্লিক কৰি, এইবিলাক বাদ দিয়া, সেইটো ক্লিক কৰিবা, অলপ ছেট কৰি দিবা, সেইখিনি তেনেহ'লে বন্ধুসকল অতি সোনকালে লগ পাম অন্য এটা ভিডিঅ' সুধিছোঁ, বাই বাই, ষ্টে টিউন, ছাবস্ক্ৰাইব কৰি দিব, জয় অসম।